আমি ইয়াত আজি আমার উত্তরণ ঘাটা গাঁর রাইজত গড় খার উদ্দেশ্য হল পুরপক্তা মহোদয় কোয়ার নিচিনা আমার উত্তরণ ঘাটা গাঁর মাটির মেপ নহার কারণে বহুত সমস্যা হয়েছে। মই এজন নিজে ভুক্তভোগী, মোর বয়স বর্তমান 62। মই সৰুতে শুনিছিলোঁ দেউতাকৰ মুখৰ পৰা যে উত্তৰণি খাতৰ মেপটো জ্বলি গৈছে। আমাৰ মাটি অলপ আছিল, মইটো হঠাৎ বিক্ৰী কৰিছে আমাৰ দেউতা, সেইটো মাটিটো জ্বলি গৈছে, এছৰি কিবা মেপটো জ্বলি গৈছে, একো কাম নহয় বুলি সৰুতে শুনিছিলোঁ। সেইটো কথাটো মোৰ কাণত সোমাইছিলোঁ আৰু কি, সেইটো মেপটো জ্বলি গৈছে, এতিয়ালৈকে কিয় ব্যৱস্থা হোৱা নাই, সেইটো মনত সদায় খুন্দা খাইছিলোঁ আৰু কি। এতিয়া মই বৰ্তমান উত্তৰণি খাতৰ ছিটত আছোঁ, সেইখিনি সমস্যা আৰু কি, মেপ নোহোৱাৰ কাৰণে সমস্যা। জিলাকৰ ম্যাদী মেপ কি আছে, তেওঁলোকৰ কিনাৰ দেশত সমস্যা, আৰু ডাক নম্বৰৰ সমস্যা, যিহেতু মেপ নাই সঠিকভাৱে কোন মাটিটো কোন স্থানত আছে, কোন ডাক নম্বৰত আছে, সেইটো মানে অস্পষ্ট হোৱাৰ কাৰণে খেলি মেলি হৈ আছে আৰু কি। ডাক নম্বৰবিলাক সঠিক হয়, এতিয়া আমি বিচাৰিছোঁ যে বৰ্তমান চৰকাৰে, বৰ্তমান চৰকাৰ ক্ষমতাত অহাৰ পাছত এই ভূমিৰ বিষয়ে বিভিন্ন জনগোষ্ঠীৰ নামত মাটি আবণ্টন দিয়াৰ যিটো এটা উদ্দেশ্য লৈছে, সেইটো আমি আঁকোৱালি লৈছোঁ, সেইটো মানে সঁহাৰি জনাইছোঁ। এতিয়া দেখা গ'লে যিটো এতিয়া ভূমিমেলা হৈছে ব্ৰিটিছত, এই ভূমিমেলাত বিভিন্ন গাঁৱৰ উত্তৰণি খাতা বা বিভিন্ন গাঁৱৰ মানুহবিলাকে দৌৰা দৌৰি কৰি আছে মাটি, নিজৰ নিজৰ মাটিৰ কাগজ পত্ৰ লৈ যে আমাৰ মাটিটো খাচ মাটিত কৰে নামজাৰি হ'ব। ইমান বছৰলৈকে এতিয়া খাচ মাটিবিলাক বিশেষকৈ এইটো নামজাৰি হোৱা নাছিল, কোনো জৰীপ হোৱা নাছিল, কিন্তু চৰকাৰ অহাৰ পাছত যিহেতু খাচ মাটিবিলাক নামজাৰি কৰাৰ কাৰণে ঠায়ে ঠায়ে গৈ মানে মণ্ডল গৈ পেলাই যিটো জৰীপ কৰিছে, সেইটো দেখিছোঁ উৎসাহিত বেলেগ গাঁৱৰ মানুহবিলাক। কিন্তু আমাৰ উত্তৰণি খাতৰ হ'ল বেলেগ এটা বিপৰীত দৃশ্য, ৰাইজ সকলো গৈছে তাত চাৰ্কলৰ পিছত উত্তৰণি খাতৰ মেপে নাই, আপোনালোকৰ জৰীপে নহ'ব, সকলোৰে হৈ আছে বিভিন্ন গাঁৱত, অথচ আমাৰ উত্তৰণি খাতৰ সেই সুবিধাটো নাই। সেইকাৰণে আমি অলপ চাউল সেইকাৰণে আমি উত্তৰণি খাতৰ গাঁৱত জাতি ধৰ্ম ভেদে নিৰ্বিশেষে যিমানবিলাক বাস কৰি আছোঁ, বড়ো, নেপালী, আদিবাসী, ৰাজবংশী, বঙালী, বিহাৰী, সকলো সম্প্ৰদায়ৰ মানুহ আছে ইয়াত আৰু কি। বিশেষকৈ মেপ নোহোৱাৰ কাৰণে আমি সকলোৱে ম্যাদী পট্টাত থকা মানুহেই হওক, খাচ মাটিত থকা মানুহেই হওক, বিৰাট ভুক্তভোগী আৰু বিভিন্ন ক্ষেত্ৰত। তেওঁলোকে অৱশ্যে কৈছিল আৰু যে বিশেষকৈ তেওঁলোকে মাজে মাজে সকলো সম্প্ৰদায়ক ভূমিৰ এটা কিবা দিয়া হ'ব, অধিকাৰ দিয়া হ'ব, যিবিলাকৰ মাটি নাই তেওঁলোকৰ নামজাৰি কৰি দিয়া হ'ব, ভূমি আবণ্টন কৰি দিয়া হ'ব বুলি কোৱা বহু বছৰৰ পৰা এইটো হৈ আছে আৰু কি। কিন্তু এই কথাটো তেনেকৈ ৰৈ যোৱা যেন লাগিল। যোৱা ইলেকশ্যনত সকলো চৰকাৰে, বিজেপিয়ে হওক, আমাৰ ইউপিপিএলে হওক, বিপিপিএলে হওক, মেইন ইচ্যুটো আছিল কি মাটিৰ বিষয়ে আৰু কি। ক্ষমতাত আহিলে মাটিৰ কিবা এটা ব্যৱস্থা কৰি দিম সকলোকে। এতিয়া ক্ষমতাত আহিলে ইউপিপিএল চৰকাৰ প্লাছ আমাৰ বিজেপি চৰকাৰ আছে, এইখিনি যিটো মাটি নামজাৰি কৰি দিয়াৰ মানে খাচ মাটিবিলাক যিটো আপোনাৰ জৰীপ কৰি দিয়াৰ যিটো এটা ভূমিকা লৈছে, সেইটো আমি সকলোৱে আঁকোৱালি লৈছোঁ আৰু ভাল পাইছোঁ। কিন্তু দুখৰ বিষয় আমাৰ উত্তৰণি খাতাৰ ক্ষেত্ৰত সেইটো অলপ অলটাই হৈছে আৰু, মেপ নোহোৱা, মেপ নোহোৱাৰ কাৰণে আমাৰ ৰাইজবিলাক গাঁৱৰ মানুহবিলাক যেনেকৈ মধ্যমণিকিত হওক, আপোনাৰ এই দক্ষিণ গাঁও হওক, তেওঁলোকৰ যিবিলাক খাচ মাটি বসবাস কৰি আছে তেওঁলোকে এটা উৎফুল্লিত আৰু কি। ইমান বছৰে তেওঁলোকৰ মানে মাটিবিলাক নাম কিবা জৰীপ হোৱা নাছিল, এতিয়া জৰীপ গৈছে, জৰীপ কৰি দিছে, 2 বিঘা, 3 বিঘা, 4 বিঘা যেনেকৈ পায় নিয়মমতে পৰচিছ হৈ আছে, পৰচিছ মতে এই অফিচত গৈছে, ৰেভিনিউ অফিচত গৈছে, পৰচিছত আছে আৰু কি, পৰচিছত আছে আৰু কি। ৰাইজবিলাকে তেওঁ ভাল পাইছে, কিন্তু আমাৰ উত্তৰণি খাতাত এইবিলাক নাই, মেপ নোহোৱাৰ কাৰণে একদম অলটাই হৈ আছে ৰাইজবিলাক, হতাশাত হৈ আছে। মেপৰ বিষয়ে কিছুমান মানে দৌৰা দৌৰি কৰা যেন লাগে, এনেকৈ সাধাৰণ মানে মানে 50 টকা 100 টকাকৈ উঠাই আমি দিয়া যেন লাগে, এইটো মেপৰ বিষয়ে কিবা এটা ব্যৱস্থা কৰক। কিছুমান ব্যক্তি দৌৰা দৌৰি কৰা যেন লাগে, গুৱাহাটীলৈকে গৈছে নেকি, ক'ৰবালৈকে গৈছে বুলি কোৱা শুনিছিলোঁ, কিন্তু এইটো কোনো ৰিজাল্ট নিদিলে আৰু কি, কোনো ৰিজাল্ট পোৱা নাই আৰু। এতিয়া চৰকাৰক আমাৰ, আমি উত্তৰণি খাতৰ তৰফৰ পৰা হয় মই ক'ব খোজোঁ যে অতি সোনকালে চৰকাৰে যিটো আমাৰ মেপ নোহোৱাৰ কাৰণ যিটো আমি সমস্যাত ভুগি আছোঁ, যিমান পাৰে অতি শীঘ্ৰে চৰকাৰে ছাৰ্ভে কৰি পেলাই জৰীপ আনি পেলাই আমাৰ এই দীৰ্ঘদিনীয়া সমস্যাটো সমাধান কৰিবলৈ মই
আপনাদের উপরে প্রেসার জড়িয়ে আহ্বান জানাও আর আপনার আমার যদি অভিযোগ আমার যদি সমস্যা বুঝি আপনাদের আহিয়াত আজি আমাক মানে কিছু কথা কবলে সুযোগ দিছে তার কারণে আমি অশেষ ধন্যবাদ জানাইছো।